ঈশান পেনেকাৰলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 22 জানুৱাৰীৰ কাৰণে নিফটিৰ অৱস্থা এতিয়া একদমেই বেয়া। যোৱাকালি ভিডিঅ'ত এটা কথা জনাইছিলোঁ যে মিড কেপে আজি বোধহয় এটা ডাঙৰ গ্ৰীণ কেণ্ডেল দিব পাৰে, কিন্তু উল্টা হ'ল। মানে মিড কেপত কেইটামান চাই আছে, যেনেকৈ জমেট', পে'টিএম বা ট্ৰেণ্ড, ইণ্ডিয়া হোটেলছ, এইকেইটা বহুত ডাঙৰ ৱেটেজ থকা আছে। যেতিয়া ইহঁত অলমষ্ট 10-12% তলত পৰিছে, তেতিয়া মিড কেপ 3% তলত পৰাটো মানে মিড কেপক কোনো ছাপৰ্ট দিব লগা নাছিলে। আৰু চবতছে ডাঙৰ কথা হৈছে বেংক নিফটিত আপোনাৰ যিটো ব্ৰেকডাউন হৈছে ন, এইটো অলপমান চিন্তাৰ বিষয় এতিয়া। আৰু স্পেচিয়েলি যিটো ICICI বেংক আজি প্ৰায় 3% তলত কৰিছে। চ' নিফটিৰ যিটো যেনেকুৱা এতিয়া মানে চেলিং আহিছে, চ' অহাকালি হয় যিটো ল' আমি ভাবি আছিলোঁ যে এইটো এটা মানে ইয়াৰ মিডিল পইণ্ট যিটো আমি এটা আমাৰ হিন্দী চেনেলটো যিটো কথা জনাইছিলোঁ যে এৰাউণ্ড 780 মান, সেই লেভেলটো আহি যাব পাৰে। আৰু এইটোৱে বোধহয় আল্টিমেট বটম হৈ যাব আমাৰ মাৰ্কেটত, আৰু ইয়াৰ পৰা আমি বোধহয় ৰিকভাৰী দেখা পাব পাৰোঁ। কিন্তু অহাকালি যে মাৰ্কেটত আৰু এটা পেনিক ডে আছে, এইটো মানে ডাইৰেক্ট এতিয়া চাই পেলাই ক'ব পাৰি। পেনিক চেলিংটো আহিব কালি, বাছ মাৰ্জিন ট্ৰিগাৰ নহ'লেই হ'ল। কিন্তু মাৰ্কেটখনৰ চিটুৱেশ্যনটো সিমান এটা ভাল নহয় এতিয়া। আৰু যিটো ফল আহিছে এইটো উইথ ভলেটিলিটি আহিছে। উইথ ভলেটিলিটি মাৰ্কেটত যিটো ফল আহে ন, সেইটো ভাল লক্ষণ নহয়। পেনিক চেলিং এটা আছে, পেনিক চেলিং কেতিয়া আহে ক'ব নোৱাৰোঁ, পেনিক চেলিং এটা আছে। বোধহয় আজি ট্ৰিগাৰ হৈ গৈছে নেকি পেনিক চেলিঙৰ। মই ডেটা অহাৰ পিছত ক'ব পাৰিম। কিন্তু পেনিক চেলিং যিটো কয় ন, চব ভাল শ্বেয়াৰো বিকা যায়, সেইটো এনেকৈ ক'ব নোৱাৰি। কিছুমান শ্বেয়াৰ আছে আজি তলত মানে হোল্ড কৰিও আছে, সেইকাৰণে ক'বতো নোৱাৰি, কিন্তু আহাতটো আহিব। মই অটো ছেক্টৰৰ কথা কৈ আছিলোঁ, অটো ছেক্টৰটো চাবৰ কাৰণে। অটো ছেক্টৰটো আজি অলপমান চেল অফ আহিছে, বাট ৰিকভাৰী ল'ব লাগে অটো ছেক্টৰ। বাকী আপোনাৰ চব ঠিকেই আছে। মাৰ্কেটখনে বোধহয় বটম বনাবৰ কাৰণে সাজু হৈ আছে। বাজেটৰ আগে যিটো ফল এটা আহিব লগা আছে ন, সেইটো বোধহয় আজি কালিৰ ভিতৰতে আহি যাব। আৰু আমি এৰাউণ্ড 780 মানত 780 যদি পাই যাওঁ কালি, তেনেহ'লে আমি লটাৰী কিনি থৈ দিম, বাজেটৰ লটাৰী। অপশ্যন চেইন এনালিচিছ যদি চাওঁ, তেনেহ'লে অপশ্যন চেইন এনালিচিছৰ কল ৰাইটিং হৈছে, পুট ৰাইটিং বেয়াকৈ আঁতৰি গৈছে। 23,000 এবাৰ ব্ৰেকডাউন দিয়াৰ পিছতে আচল চেল অফ আহিব। চ' বোধহয় কালি আহি যাব পাৰে, ব্ৰেকডাউন আহি যাব পাৰে মাৰ্কেটত। এইটোৱে ইমানখিনিয়ে, বেছি ইয়াতে ডিছকাছ কৰি পেলাই লাভ নাই, কাৰণ অহাকালি যিটো হ'ব গেপ ডাউনতে হ'ব লাগে। গেপ ডাউনত হৈ পেলাই তাৰপিছত ৰিকভাৰী আহে নে নাই এইটো চাব লাগিব। কিন্তু এটা কথা যে যদি 22,900 মান যদি পায় ন কালি, তেনেহ'লে কি হ'ব, 900 পালে এই যিটো অপশ্যন ৰাইটাৰ, এই যে 23,000ৰ যিখিনি পুট ৰাইটাৰ বহি আছে ন, তেওঁলোক ভাগিব। কিন্তু তাৰ কাৰণে আৰু এটা 100 পইণ্টছ তলত গুচি যাব পাৰে। চ' এইটো অলপমান চাই থাকিব। ইমানে, বেছি ডিছকাছ কৰিব লগা নাই এতিয়া, কাৰণ ট্ৰেণ্ডটো একদম বিহেৰিছ হয়। থেংক ইউ।